হাই গাইজ, কি খবৰ আপোনালোকক? খবৰ চাগে নিশ্চয় ভাল, আশা কৰোঁ সকলো ভালে থাকিব। সুভাষী অসম ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ ঘৰত জন্মদিন পতা হ'ব, এয়া দেখাম কেনেকৈ পাতোঁ কি কৰোঁ, অকণমান চাব আপোনালোকে। ডাঙৰ ডাঙৰ ন, এই হয় এই সৰুটো দাদা, দোকানত আহিছো আলু কিনি। এতিয়া আমাক পান খুৱাব, দাদা কি খুৱাব? কাকো খবৰ খাতি ভাল? এই আনিছে তাই, আমি বজাৰ কৰি গৈ আছো। বজাৰ কৰিব আহিছো কিন্তু পাহৰি যাওঁ কি কি নাই কি কি আছে, গোটেই লোকে বুট চুবাই ফুৰিছে। আমি তাৰমানে আজি মানুহজনৰ আজি বাৰ্থডে, হেপি হেপি বাৰ্থডে। আমি বজাৰত ওলাই আহিলোঁ, আজি ছাৰপ্ৰাইজ দিম তাৰমানে গম নাপায়। সেইকাৰণে বজাৰ আহি অলপ অলপ কৰি আছে, থাকে থাকে ধেৰ ভৰ্তি। চাওক আমাৰ পোৱালিকেইটাই কি কৰি আছে, বাপেক নাই যে, ধুনীয়াকৈ খু খালি একো আহিছে। তাৰপিছত এতিয়া আয়োজন কৰি আছে বাৰ্থডে কেক কটা ডিচিশ্যন কি কি হয় কি কি ন, সেইখিনি থওঁতেনে সেয়া খেচিও মেচু হৈ গ'ল, তাকে চিজিল কৰি কৰি লগাই আছে লোকে। দিকু আজি ধেৰ টাইম থাকিবি হে, শুই নাযাবি কিন্তু হে, জেঠুৱালৈকে থাকিবি নে? এয়া আমাৰ দৰ্শকবিলাকে ভাত খোৱাত ব্যস্ত হৈ আছে। এ ছোৱালী, দিকু খানা কেনেকুৱা? সুমন মূৰটো অকলে ডাঙা, অঁ তুতু নুঠা, সেয়া দেউতাই ভাত খাই আছে এইফালে, এইফালে মা বহিছে, এতিয়া মই হিয়াক লৈ ময়ো বহি যাওঁ আৰু ধুনীয়াকৈ। এনেকৈ ভাত খাই কিমান ভাল লাগে ন, আজি ঢেলাই হ'ব ঢেলাই। পাপা পিন্ধাই দিয়া, টুপিটো পিন্ধাই দিয়া, পিন্ধাই দিয়া। হেপি বাৰ্থডে, হেপি বাৰ্থডে টু ইউ। লাল চাহ বনায়, লাল চাহ।
এইটো যে সবকে করা মুখ যে করা এইটো তোমাক তো করিবই লাগিব ইমান নলগে নাই এতিয়া চাফা কৰি থৈ দিম নহয় ৰাতিপুৱালৈ কোনো নাপায় এই 12টা বাজি থকালৈকে মানুহখিনিয়ে পাব যোনে যোনে আছিলে এতিয়া আমাক কেক কৰা কটা কৰা হৈ গ'ল এতিয়া চবে খাই বৈ আৰু শুমা 12টা বাজিলে আজি আমাৰ ভিডিঅ' ইমানতে সমাপ্ত কাইলৈ লগ পাম বাই।